Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত আমি JLEE 2022 কুৱেশ্যন ডিছকাছ কৰিম। চ' প্ৰিভিয়াছলি মই 2024 আৰু 2020 ডিছকাছ কৰিছোঁ। চ' এইটো ভিডিঅ'ত আমি 2022 ডিছকাছ কৰিম। চ' ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল উড ৱৰ্ক কোৱান্টিটিজ আৰ কম্পিউটেড ইন। চ' উড ৱৰ্ক আমি কিহত মেজাৰ কৰোঁ? সকলো কিছুমান ইম্পৰ্টেণ্ট পইণ্ট আমি চাওঁ। ফৰ এক্সাম্পল ফাৰ্ষ্ট অফ অল মাছ ৱৰ্ক বা ভলিউমিনাছ ৱৰ্ক বা থিক ৱৰ্ক কিহত মেজাৰ কৰোঁ? আমি মিটাৰ কিউবত মেজাৰ কৰোঁ। ফৰ এক্সাম্পল PCC RCC বাকী আৰু কি আছিলে এক্সকেভেশ্যন, অ'কে। বাকী উড ৱৰ্ক আৰু কি আছিলে ব্ৰিক ৱৰ্ক। চ' নৰ্মেলি কি কৰোঁ? আমি মিটাৰ কিউবত মেজাৰ কৰোঁ, অ'কে। কিন্তু আমাৰ যদি যেনেকুৱা আৰু যদি থিকনেছটো স্পেচিফাই কৰা থাকে, ফৰ এক্সাম্পল আমাৰ উডৰ কাৰণে যদি উইণ্ড' শ্বাটাৰ বা ড'ৰ শ্বাটাৰ মানে পেনেল, তো কি কৰিম? আমি মিটাৰ স্কোৱাৰত মেজাৰ কৰিম, অ'কে। বাকী ব্ৰিকৰ কাৰণে কি কৰিম? আমি যদি আমাৰ ব্ৰিকটো হাফ ব্ৰিক হয়, মানে আমাৰ থিকনেছটো যদি 10 চেণ্টিমিটাৰতকৈ কম হয়, তেতিয়াহ'লে মিটাৰ স্কোৱাৰত মেজাৰ কৰিম। আৰু যদি থিকনেছটো যদি 10 চেণ্টিমিটাৰতকৈ বেছি হয় বা ফুল ব্ৰিক তেতিয়াহ'লে কি কৰিম? আমি মিটাৰ কিউবত মেজাৰ কৰিম, অ'কে। বাকী কিছুমান থিন ৱৰ্ক বা শ্বেল' ৱৰ্ক ফৰ এক্সাম্পল বা ছাৰ্ফেচ ৱৰ্ক, ফৰ এক্সাম্পল ধৰক DPC থিকনেছ। আৰু এটা কথা থিন ৱৰ্ক শ্বেল ৱৰ্ক আৰু কি আছিল বস্তুত কি হয়? আমাৰ থিকনেছটো স্পেচিফাই কৰা থাকে, ৰাইট? এটা ডাইমেনশ্যন স্পেচিফাই কৰা থাকে। যেনেকুৱা DPCত কি থাকে? আমাৰ ডাইমেনশ্যনটো থিকনেছটোকে 2ৰ পৰা 2.5 চেণ্টিমিটাৰ, ৰাইট? চ' DPCৰ কাৰণে কি কৰিম? আমি মিটাৰ স্কোৱাৰত মেজাৰ কৰিম, ৰাইট? প্লাষ্টাৰৰ থিকনেছ স্পেচিফাই কৰা থাকে, যেনেকুৱা 10 চেণ্টিমিটাৰ বা 12 চেণ্টিমিটাৰ। চ' মিটাৰ স্কোৱাৰত মেজাৰ কৰিম, ৰাইট? বাকী আৰু কি আছিলে? আৰু লং ৱৰ্ক বা থিন ৱৰ্ক যেনেকুৱা পাইপ, ছাপ'জ কাষ্ট আইৰণ পাইপ, কিহত মেজাৰ কৰিম? ৰানিং মিটাৰ বা মিটাৰ, অ'কে। বা কিছুমান কোৰ্চ আছে যেনেকুৱা ড্ৰিপ কোৰ্চ বা কৰ্নাইজ কোৰ্চ, দিছ আৰ মেজাৰ্ড ইন মিটাৰ আৰু ৰানিং মিটাৰ, অ'কে। বাকী আৰু কিছুমান ইম্পৰ্টেণ্ট বস্তু আছে, যেনেকুৱা আমাৰ আৰু কি আছিলে? চ' ষ্টীল ৱৰ্ক বা ৰেইনফৰ্চমেণ্ট আমি কিহত মেজাৰ কৰোঁ? আমি কিহত মেজাৰ কৰোঁ? কুইণ্টেলত মেজাৰ কৰোঁ, অ'কে। অ'কে। বাকী আৰু কি আছিলে? আইৰণ ৱৰ্কত আমি কুইণ্টেলত মেজাৰ কৰোঁ। ষ্ট'ন ৱৰ্ক আমি কিহত মেজাৰ কৰোঁ? মিটাৰ কিউবত মেজাৰ কৰোঁ। কিন্তু ষ্ট'ন ইন শ্লেবত যদি ষ্ট'ন মেচনাৰী ইউজ কৰোঁ, তেতিয়াহ'লে কিহত মেজাৰ কৰিম? মিটাৰ স্কোৱাৰত মেজাৰ কৰিম, কাৰণ তাৰ থিকনেছটো স্পেচিফাই কৰা থাকে, ৰাইট? বাকী কনক্ৰিট ৱৰ্ক আমি নৰ্মেলি কিহত মেজাৰ কৰোঁ? মিটাৰ কিউবত মেজাৰ কৰোঁ। বাট DPC কনক্ৰিট ফ্ল'ৰ, ৰুফ ট্ৰেছ, চ' এইবিলাক আমি কিহত মেজাৰ কৰিম? মিটাৰ স্কোৱাৰত মেজাৰ কৰিম, ৰাইট? চ' আৱাৰ আনচাৰ ইজ উডক আমি কিহত মেজাৰ কৰোঁ? মিটাৰ কিউবত মেজাৰ কৰোঁ, ৰাইট? The delta for a crop having base period 120 days is 70 centimeter. What is the duty? So what is duty? Duty মানে হ'ল আমাৰ কিমান এৰিয়া ইৰিগেট কৰিব পাৰোঁ আমি? 1 কিউমিক ডিছচাৰ্জ দি, ৰাইট? 1 কিউমিক ডিছচাৰ্জ যদি কণ্টিনিউৱাছলি ছাপ্লাই কৰা যায়, তেতিয়াহ'লে কিমান ইৰিগেট কৰিব পাৰিম? কিমান এৰিয়া ইৰিগেট কৰিব পাৰিম? ডেট ইজ আৱাৰ হেক্টৰ আপন কিউমিক, ৰাইট? ইউনিট হ'ল আমাৰ ডিউটিৰ হেক্টৰ আপন কিমান হেক্টৰ ইৰিগেট কৰিব পাৰিম বাই 1 কিউমিক অফ ডিছচাৰ্জ, ৰাইট? চ' ফৰ্মুলাটো কি আছিলে? ডেল্টা বা ডিউটি ইজ ইকুৱেল টু 8.64 B আপন, এতিয়া যদি ডেল্টা থাকে তেতিয়াহ'লে এতে থাকিব D, ৰাইট? ডিউটি। চ' ইয়াৰে ডেল্টাটো কিহত আছে? মিটাৰত আছে, ৰাইট? আৰু বাকী বিটো হ'ল আমাৰ দিনত আছে, আৰু ডিটো হ'ল আমাৰ হেক্টৰ আপন কিউমিক, অ'কে। যদি আমাৰ ডেল্টাটো চেণ্টিমিটাৰত থাকে, তেতিয়াহ'লে ফৰ্মুলাটো কি হ'ব? 864 B আপন D, অ'কে। আমি কুৱেশ্যনটো চাওঁ কিহত দিয়া আছে? কুৱেশ্যনত দিয়া আছে আমাৰ ডেল্টাটো দিয়া আছে 70 চেণ্টিমিটাৰ, ৰাইট? ডেট ইজ চেণ্টিমিটাৰত আছে, তেনেহ'লে ফৰ্মুলাটো হ'ব 864 B আপন ডিউটি। নাও উই নিড টু ফাইণ্ড ডিউটি। চ' এতিয়া আহিব ডেল্টাৰ ভেলু কিমান দিয়া আছে? 70, ৰাইট? চ' উই নিড টু ফাইণ্ড ডিউটি, ৰাইট? চ'
যদি ক্যালকুলেট করে কিমান পাম বিৰ ভ্যালু কিমান দি আছে 120 days right 120 days so 120 so 7700 cancelled so now we have 120 12 into 864 so যদি আমি ক্যালকুলেট কৰো কিমান পাম আমি 1481.14 hectare per cubic so the answer is option C okay 1481 okay there is one is missing here so coming to the next question the annual rainfall will be least in the region so area can be classified based on scarcity of rainfall so scarcity opor base kori rainfall scarcity opor base kori area dui dhone ami classify koru first of all arid aru eta asile semi arid the arid mane tene hetu region jitu regionot rainfall ekdom nohoy baki cultivation karone cultivation of crops karone ki koribo lagibo ami irrigation must necessary right baki semi arid karone ami ki যদি আমি ইরিগেশন নকৰো তাহলে ইনফেরিয়র ক্রপস আমি গ্রো কৰিব পাৰি ইনফেরিয়র ক্রপস মানে আমি ম্যাক্সিমাম ইল্ড নাপাম বাট আমি কাল্টিভেশন কৰিব পাৰি ইনফেরিয়র ক্রপস সো ইন দিস অপশন সেমি এরিড মাউন্টেনিয়াস হিউমিড মার্সি সো অল আদার অপশনত কি ৰেইনফল আছে অলপ অলপ আছে বাট সেমি এরিড এজ কম্পেয়ার টু আদার্স ৰেইনফল নাই ৰাইট সো দ্য অপশন ইজ এ সো ক্যারেক্টারিস্টিক অফ কন্ট্ৰোলস সো ক্যারেক্টারিস্টিক অফ কন্ট্ৰোলসৰ ভিতৰত কন্ট্ৰোল লাইন মাষ্ট ক্লোজ itself so আমি জানো যে control line two set of control line cannot close itself right baki these have no sharp turnings this also incorrect so closer drone contours have show steep slope right so jodi closely space contour have steep slope right so closely you can see there large number of flows are there these are closely spaced contour right so closely spaced contour have steep slope but here in this case if I draw the contour suppose this is our interval of 10 interval right so here you can see many contours will be there but here suppose this is our 20 so here you will find 15 so there are there are large spacing right so আমি 15 ৰ কন্ট্ৰোল আৰু 10 ৰ কন্ট্ৰোল পাবলৈ হলে আৰু তলত যাব লাগিব so that is our স্পেসিং তো বহুত বেছি হয় যদি আমাৰ ইউনিফর্ম স্লোপ যদি থাকে স্পেসিং তো বহুত বেছি হ'ব বাকি স্টিপ স্লোপ যদি থাকে তাহলে আমাৰ কন্ট্ৰোল স্পেসিং তো বহুত ক্লোজ হয় রাইট so the option C is the correct answer so as per IRC the camber for cement concrete road shall be so আমি জানো যে সিমেন্ট কংক্ৰিটৰ কাৰণে camber ৰেশিও কিমান আছিল 1/50 to 1/60 right 1/60 right for bituminous road for water bound macadam WBM for bituminous karone 1/40 to 1/60 okay WBM karone 1/33 to 40 okay this is important okay cement concrete 1/50 to 1/60 that is our option B is the correct answer if the plasticity index of a soil mass is 0 the soil is sand right so sand ki na thake plasticity na thake right so the densification of soil by means of mechanical manipulation is called our compaction right so jeta ami mechanically jeta ami soil or densify koru densification koru ba soil or jeta soil to ami jeta heri koru soil pola air jeto ami remove koru compact kori kine jeta ami ki bole kota compaction kori ko right baki consolidation mane তো কনসলিডেশন তো হল একটা লং প্রসেস যেটা আমি মইচার রিপালশনের দ্বারা যেটা আমি ডেন্সিফাই করু তাক কি বলি কও আমি কনসলিডেশন বলি কও ওকে ইন কনসলিডেশন দ্য সয়েল ইজ ইন স্যাচুরেটেড কন্ডিশন রাইট সয়েল ইজ ইন স্যাচুরেটেড কন্ডিশন বাট কম্পেকশনত কি থাকে সয়েল ইজ ইন পার্শিয়ালি স্যাচুরেটেড কন্ডিশন ওকে বাকি কনসলিডেশন তো আমার বহুত লেহেমা প্রসেস হয় কম্পেকশন হৈ যোৱাৰ পিছতে আমাৰ কনসলিডেশন হ'ব ওকে ফার্স্ট অফ অল এয়ার রিপালশনের দ্বারা কম্পেকশন হবো দেন আমার কনসলিডেশন হবো ওকে আর সয়েল স্টেবিলাইজেশন মানে যেটা আমি সয়েলৰ যিখিনি ইঞ্জিনিয়াৰিং প্ৰপাৰ্টিজ যেনেকুৱা ষ্ট্ৰেংথ ডিউৰেবিলিটি যেতিয়া হেৰি কৰোঁ ষ্টেবল কৰোঁ বা ইম্প্ৰুভ কৰোঁ কিছুমান মেকানিকেল বা বায়'লজিকেল বা
কিছুমান মেথড আছে, তেতিয়া আমি তাক কি বুলি কওঁ, সয়েল ষ্টেবিলাইজেশ্যন বুলি কওঁ, ৰাইট। ইকনমিকেল ছেভিং অফ টাইম ৰিজাল্ট বাই ক্ৰেচিং মানে যেতিয়া আমি আমাৰ প্ৰজেক্টৰ ডিউৰেশ্যন যেতিয়া আমি কমাই দিওঁ কিছুমান এডিশ্যনেল কিছুমান মেথড বা অল্টাৰনেটিভ ৱে দি, তেতিয়া কি হয়, আমাৰ কষ্টটো কমি যাব, ৰাইট। চ' চিম্পেষ্ট ওৱান ক্ৰিটিকেল এক্টিভিটি, ৰাইট। The construction of a temporary structure to support temporarily an unsafe structure. So temporary unsafe structure যদি আমি সাপোর্ট কৰিব লগা হয় টেম্পোৰাৰিলি, তেতিয়াহ'লে কি কনষ্ট্ৰাকশ্যন ইউজ কৰোঁ, কি কনষ্ট্ৰাকশ্যন আমি বিল্ড কৰোঁ, দেট ইজ আৱাৰ শোৰিং, ৰাইট। শোৰিং আণ্ডাৰপানিং মানে হ'ল আমাৰ এক্সিষ্টিং ফাউণ্ডেশ্যনক যেতিয়া আমি ষ্ট্ৰেংথেন কৰোঁ বা যেতিয়া আমি ষ্ট্ৰেংথটো বঢ়াওঁ, যেতিয়া তাক কি বুলি কওঁ, আণ্ডাৰপানিং কৰা বুলি কওঁ। স্কেফল্ডিং মানে যেতিয়া আমাৰ মেছনে 1 মিটাৰ বা যেতিয়া 1 মিটাৰতকৈ বেছি যেতিয়া হাইটত কাম কৰিব লগা হয়, তেতিয়া কি হৈ যায়, আমাৰ মেছনে কমফৰ্টেবলি কাম কৰিব নোৱাৰে, ৰাইট। চ' তাৰ কাৰণে কি কৰিব লাগিব, এটা বেছ বনাব লাগিব, তাক কি বুলি কওঁ, স্কেফল্ডিং বুলি কওঁ। The maximum shear stress of steel member in flexure shall not exceed. So steel member maximum shear stress যদি আমাৰ ষ্টিল মেম্বাৰটো ফ্লেক্সাৰত থাকে, তেতিয়াহ'লে তাৰ মেক্সিমাম শ্বেয়াৰ ষ্ট্ৰেছ কিমানকৈ এক্সেপ্ট কৰিব নোৱাৰে, দেট ইজ আৱাৰ 0.45, ৰাইট। দেট ইজ আৱাৰ 0.45 অফ F1, অ'কে। যদি আমাৰ এই ষ্টিল মেম্বাৰটো এক্সিয়েল টেনশ্যন বা কম্প্ৰেশ্যনত থাকে, এক্সিয়েল টেনশ্যন আৰু কম্প্ৰেশ্যনত যদি থাকে, তেতিয়াহ'লে তাৰ ভেলুটো কিমান হ'ব, 0.60 Fy, অ'কে। যদি বেণ্ডিং ষ্ট্ৰেছত থাকে, তেতিয়াহ'লে তাৰ ভেলুটো কিমানকৈ একচেপ্ট কৰিব নোৱাৰে, 0.66 Fy। চ' দিছ থিংছ আৰ ইম্পৰ্টেণ্ট, ইউ কেন ৰিমেম্বাৰ। বাকী বেয়াৰিং ষ্ট্ৰেছত যদি থাকে, তেতিয়াহ'লে 0.75 Fy, অ'কে। আৰু এতিয়া কি দিয়া আছে, মেক্সিমাম শ্বেয়াৰ ষ্ট্ৰেছ, ৰাইট। বাকী যদি এভাৰেজ শ্বেয়াৰ ষ্ট্ৰেছ দিয়া থাকিলে হয়, তেতিয়াহ'লে তাৰ ভেলুটো কিমান হ'ল হয়, 0.40, দেট ইজ দ্য কাৰেক্ট। চ' এতিয়া যদি এভাৰেজ শ্বেয়াৰ ষ্ট্ৰেছ দিয়া থাকে, তেতিয়াহ'লে তাৰ ভেলুটো কিমান হ'ব, 0.4 Fy। আৰু যদি মেক্সিমাম শ্বেয়াৰ ষ্ট্ৰেছ দিয়া থাকে, তেতিয়াহ'লে তাৰ ভেলুটো কিমান হ'ব, 0.45 Fy, অ'কে। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, ৰেচিপ্ৰকেল ৰেঞ্জিং ইজ এডাপ্টেড when the following is encountered, that is our hilo, right? So theodolite is an instrument used for measurement of horizontal and vertical angle. The material which have the same properties in all directions are called isotropic, right? যেতিয়া আমাৰ এটা পাৰ্টিকুলাৰ পইণ্টত যেতিয়া ছেম প্ৰপাৰ্টি থাকে ইন অল ডিৰেকশ্যন, তাক কি বুলি কয়, আইচ'ট্ৰপিক বুলি কয়। আৰু এটা ইম্পৰ্টেণ্ট থিংছ, ফৰ হোমোজিনিয়াছ এণ্ড আইচ'ট্ৰপিক কাৰণে ইণ্ডিপেণ্ডেণ্ট কনষ্টেণ্ট কিমান থাকে, দেট ইজ আৱাৰ 2, ৰাইট। ফৰ হোমোজিনিয়াছ এণ্ড আইচ'ট্ৰপিক মেটেৰিয়েলৰ কাৰণে ইণ্ডিপেণ্ডেণ্ট ইলাষ্টিক কনষ্টেণ্ট 2, আৰু অনলি অৰ্থ'ট্ৰপিকৰ কাৰণে ফৰ অৰ্থ'ট্ৰপিক মেটেৰিয়েল elastic constant, independent elastic constant, that is our 9, right? So these things are important, okay. Coming to the next question, a cantilever beam carrying a uniformly distributed load W is propped at the other, and the bending moment at propped and 0 is and also at. So this is our propped cantilever beam. Suppose this is our roller support. So here question ki dia ase, uporot ki ase, UDL ase, right? W intensity, right? So যদি আমি প্রপ ক্যান্টিলিভার হয়, তার তো যদি শেয়ার ফোর্স ডায়াগ্রাম ড্র কৰোঁ, তাৰ ভেলুটো হ'ব এনেকুৱা। চ' দিছ ইজ আৱাৰ শেয়াৰ ফোৰ্স ডায়াগ্ৰাম, ৰাইট। বাকী আমাৰ যদি বেণ্ডিং মমেণ্ট ড্ৰ কৰোঁ, বেণ্ডিং মমেণ্টটো হ'ব মানে এনেকুৱা, অ'কে। চ' হিয়াৰ দিছ আৰ ফিক্সন ছাপোৰ্ট, ৰাইট। ফ্ৰম দ্য ফিক্সন ছাপোৰ্ট 1/4L, দেট ইজ আৱাৰ 0.25 L কি হয় আমাৰ কণ্টাফ্লেক্সাৰ দেখা পাওঁ, ৰাইট। দিছ আৰ কণ্টাফ্লেক্সাৰ, অ'কে। এণ্ড ফ্ৰম ফ্ৰী এণ্ড দেট ইজ আৱাৰ 3/4L, অ'কে। আৰু এটা কথা, আমাৰ ফিক্স এণ্ডত কি হয়, এটা বেণ্ডিং মমেণ্ট আহিব, বেণ্ডিং মমেণ্টটো হ'ল আমাৰ WL²/8। যেতিয়া কেণ্টিলিভাৰটো প্ৰপ কৰা মানে ফ্ৰী এণ্ডত কি কৰা হয়, ৰলাৰ ছাপোৰ্ট দিয়া হয়। রোলার সাপোর্ট দিলে আমার ফ্রি হ্যান্ডত কিন্তু বেন্ডিং মোমেন্ট নাথাকে, রাইট। বেন্ডিং মোমেন্ট 0 থাকিব, কিন্তু আমার ফিক্স হ্যান্ডত WL²/8 পৰিমাণৰ এটা বেন্ডিং মোমেন্ট আহি যাব, অ'কে। বাকী কণ্টাফ্লেক্সাৰটো আমাৰ কি ফিক্স হ্যান্ডৰ পৰা 0.25L। চ' দ্য আনচাৰ ইজ 3/4 লেংথ ফ্ৰম দ্য ফ্ৰী হ্যান্ড, অ'কে।
Okay, coming to the next question. CPM network is, so it হল আমার single time estimate. এটা projector এটা হেৰি মেথড হয়, project estimation এটা মেথড হয়. So এটা হল activity oriented হয়, right? Activity oriented. বাকি আৰু এটা কি আছিল আমাৰ part আছিল, right? Part 2 হল আমাৰ event oriented method. মনত ৰাখিব, part 2 হল event oriented method. বাকি আমাৰ CPM টো হল activity oriented method. আৰু এটা কথা, আমাৰ part 2 হল probabilistic approach. Okay, বাকি আমাৰ part 2 হল probabilistic approach দি আমি approach ডিজাইন হেৰি কৰোঁ, এনালাইজ কৰোঁ. বাকি CPM দি কি কৰোঁ আমি, CPM টো হল ডিটাৰমিনিষ্টিক এপ্ৰ'চ. অ'কে, CPM কি ফ'ল' কৰে, ডিটাৰমিনিষ্টিক এপ্ৰ'চ ফ'ল' কৰে. অ'কে, আৰু পাৰ্টত কি থাকে, আমাৰ পাৰ্টত আমাৰ স্লেকৰ কনচেপ্ট থাকে. অ'কে, পাৰ্টত কি থাকে, স্লেকৰ কনচেপ্ট. আৰু আমাৰ CPMত কি থাকে, ফ্ল'টৰ কনচেপ্ট থাকে. চ' দিছ থিংছ আৰ ইম্পৰ্টেণ্ট, ইউ কেন ৰিমেম্বাৰ দিছ থিং, মনত ৰাখিব. পাৰ্টটো হ'ল আমাৰ প্ৰবেবিলিষ্টিক আৰু CPMটো হ'ল আমাৰ ডিটাৰমিনিষ্টিক. পাৰ্টটো হ'ল আমাৰ ইভেণ্ট অৰিয়েণ্টেড আৰু CPMটো হ'ল আমাৰ কি অৰিয়েণ্টেড, activity oriented, right? So the answer is activity oriented. The time corresponding to minimum total project cost is between normal time and gross time. Okay, the process of placing a new foundation under an existing one or strengthening an existing foundation is called underpinning, right? The weakest plane in a fillet weld is, so fillet weld, suppose these are fillet weld. So fillet weld or weakest plane to all amar along the throat, right? This is our throat, right? So this is our throat. This is the weakest plan in fillet weld. Okay, so coming to the next question, in rigid pavements, concrete roads, the course which can be omitted is best course. Okay, standard proctor test is used for determining optimum moisture content. Okay, accurate method for determining water content of soil sample is accurate method, right? Accurate method is সুধিব এতিয়া তাৰ ভেলুটো কিমান হ'ব, oven drying method. তো oven drying method আৰু যদি quickest method হ'লে fastest method, that is our calcium carbide method. But result accurate নিদিব, not accurate. কিন্তু ৰিজাল্টটো আমাৰ ফাষ্টলি দিব, right? So not accurate and these are accurate, most accurate. Coming to the next question, the shear strength of very plastic cohesive soils can be found by Venn shear test, right? So for cohesive soil we use Venn shear test, right? And for other non-cohesive soil, we use direct shear test. Direct shear test, direct shear test for non-cohesive soil, non-cohesive. And cohesive soil karone Venn shear test. For example, silty, clay soil. Okay, triaxial test kiyor karone koro ami, triaxial test all type of soil karone, right? All type of soil. So the answer is Venn shear test. Okay, then a river training work is generally required when the river is meandering, right? Meandering, jeta river meandering shape loy ta ki koru ami river training work koru, right? Coming to the next question, the area enclosed in a contour may be found by, so ami plane area ki idi measure koru, that is our planimeter, right? Coming to the next question, the Indian Road Congress was established in 1934. The most effective method for compacting sand is vibrator, right? আৰু compacting cohesive soil যেনেকুৱা clay, that is our 6 foot roller. Okay, the ratio of volume of voids to volume of soil, that is our porosity, right? And volume of void by volume of solid, that is our void ratio, right? So coming to the next question, the process of taking out stones of various sizes from natural rocks is called quarrying, right? That is our quarrying. So answer is quarrying. Dressing মানে কি, যেটা আমি proper shape দিও, that is all dressing. The initial setting time of Portland cement, minimum initial setting time of for Portland cement, that is our 30 minutes. Okay, and maximum 10 hours. The type of footing which is used to transmit heavy loads through steel column. The steel column দিয়ে যেতিয়া আমি heavy load যেটা ট্রান্সফার করব, সেই ফাউন্ডেশনটা কি বুলি কওঁ আমি, গ্ৰিলেছ ফাউণ্ডেশ্যন, ৰাইট? আৰু ৰেপ ফাউণ্ডেশ্যনটো কি হয়, ৰেপ ফাউণ্ডেশ্যনটো এটা চেলৰ ফাউণ্ডেশ্যন হয়, যেতিয়া আমাৰ এটা চেলৰ ডেপথত যেতিয়া আমাৰ চইলৰ প্ৰপাৰ্টি উইক থাকিব, যেতিয়া আমি ৰেপ ফাউণ্ডেশ্যন ইউজ কৰোঁ. অ'কে, দ্য বেষ্ট এণ্ড মষ্ট কমন মেটেৰিয়েল টু বি ইউজড এজ ডেম প্ৰুফিং মেটেৰিয়েল, DPC কাৰণে বেষ্ট মেথড কোনটো হয়, বিটুমিন.
ওকে সিমেণ্ট কনক্ৰিট কিমান ৰেচিঅ'ত ইউজ কৰোঁ কিমান মেক্সত 1:2:4 মনত ৰাখিব আৰু লাইম 1:2 ৰাইট which method of forecasting population of large cities is more accurate? That is our geometrical increase method, right? Large cities বা newly growing city. So newly growing city কাৰণে কি হ'ব পপুলেশ্যনটো বহুত ইনক্ৰিজ কৰিব ৰাইট লাৰ্জলি ইনক্ৰিজ কৰিব ইনিচিয়েলি চ' তাৰ কাৰণে কি কৰিম আমি জিঅ'মেট্ৰিকেল ইনক্ৰিজ মেথড ইউজ কৰিম বাট যদি চিটিটো হেৰি এষ্টাব্লিছ হৈ গৈছে বা যদি ষ্টেগনেশ্যন পইণ্ট পাইছে তেতিয়াহ'লে কোনটো মেথড ইউজ কৰিম আমি এৰিথমেটিক ইনক্ৰিজ মেথড অ'কে so the option is B acidity in water is generally caused by carbon dioxide right so in sewage treatment plants the oil and grease is removed by skimming right the railway station at which a track line meets a main line is called terminal station right chemical used for dechlorination of water so আমি যেতিয়া হেৰি water treatment কৰোঁ last stage কি কৰোঁ water পৰা water পৰা chlorination আমি water পৰা chlorine dechlorine কৰোঁ ৰাইট ৰিমুভ কৰোঁ ৰাইট চ' তাৰ কাৰণে কি কিছুমান এজেণ্ট ইউজ কৰোঁ যিবিলাকক কি বুলি কওঁ আমি ডিক্লৰিনেটিং এজেণ্ট বুলি কওঁ চ' ডিক্লৰিনিক এজেণ্টৰ এক্সাম্পল যেনেকুৱা ছ'ডিয়াম থাইঅ'ছালফেট Na2S2O3 ডেট ইজ আৱাৰ ছ'ডিয়াম থাইঅ'ছালফেট অ'কে ছালফাৰ ডাইঅক্সাইড SO2 বাকী এমনিয়াম হাইড্ৰক্সাইড NH4OH আৰু কি আছিলে ছ'ডিয়াম ছালফেট Na2SO3 sodium not sulfide sodium sulfide Na2SO3 so এইবিলাক কিছুমান ইম্পৰ্টেণ্ট নাম মনত ৰাখিব আহিলে কেতিয়াবা so a natural method of disposal of sewage is aerated lagooning okay the signal that also act as a routing signal so not sure in this case so which of the following has the maximum resistance to white ants that is our tick okay tick has the maximum resistance to white ants the carbon content in cast iron this is cast iron in the range of so cast iron amar heri iron poriman kiman thake 2 er pora 4% lage right but in wrought iron moto hibo important hoy wrought iron 0.1% ke kom thake less than 0.1% moto hibo that is all important things carbon poriman jiman badhabo ki hobo brittleness to badhibo aru strength to badhibo steel কিন্তু আমাৰ ডাক্টিলিটিটো কমি আহিব ওকে দ্য ষ্টেচাৰ বন ইন ব্ৰিক মেচিনাৰী ষ্টেচাৰ বন মানে যেতিয়া আমি লেংথ ৱাইজ যেতিয়া প্লেচ কৰোঁ ইট ইজ আৱাৰ ষ্টেচাৰ বন ৰাইট চ' ষ্টেচাৰ বনত থিকনেছ কিমান থাকিব 9 cm ৰাইট চ' ইট ইজ আৱাৰ 9 cm চ' ডগ লাইক ষ্টেয়াৰ আৰ হাফ টাৰ্ণ ষ্টেয়াৰ ৰাইট a column with highest effective length is on with highest effective length কেতিয়া দিয়ে যেতিয়া one end fixed and other end is free right that is our one end fixed another free কিমান দিয়ে twice L a simply supported beam of span L carries UDLs span will have zero shear force that is our mid span right orifice meter is used to measure discharge okay a coulomb that fails primarily due to Dirichlet stage is known as short coulomb right equation of continuity is based on the principle of conservation of mass আৰু এনাৰ্জিটো কি কিয় কোনটো ইকুৱেশ্যনত বেছ কৰে এনাৰ্জি that is our Bernoulli's theorem right Bernoulli's principle Bernoulli's equation ক'ত কিহৰ ওপৰত বেছ কৰে এনাৰ্জি theorem the discharge over a broad crested wire is maximum when the depth of flow is 2/3 times of height of the wire right so concrete quantities are calculated in cubic meter precipitation in cold regions is in the form of snow right snow so okay so thank you for watching the video